আছো খুবটাং বন্ধুবৰ স্বাগতম জনাইছো নতুন এটি ভিডিওলৈ আৰু বৰ্তমান মই আছো আমাৰ ঠাকুৰথান তিনিআলি হয় এখন দোকানত আছো ঠাকুৰথান তিনিআলি এখন দোকানৰ ভিতৰত আছো আৰু আহিলো কিয় জানেনে হঠাৎ মানে মোলৈ এটা ফোন গল মোলৈ ফোন কৰিলে আমাৰ ভাইটিয়ে আচলতে আমাৰ দোকানত আহি ৰৈ আছিল হে কোন জানেনে অখিম শর্মা ডাঙৰিয়া হয় ডিব্ৰুগড়ৰ দি এজন নাট্য সংগঠক লগতে অভিনেতা পৰিচালক অখিম শর্মা ডাঙৰিয়া যে এসময়ৰ মানে কি আমি লগতে যথেষ্ট বহুতখিনি কাম কৰিছিল মোৰ ভাতৃপতি মোৰ দাদা হদৃশ সো অখিম শর্মা দায় অখিম দায় আজি আহি ফোন করলেই ঠাকুরথান তিনিআলির পর যে মানে ঠাকুরথানলে আছো কিয় আছো যে ঠাকুরথানত এখন বাটর নাট করবলে আছো স্ট্রিট প্লে হয় এখন বাটর নাট হবলে গৈ আছে বর্তমান ঠাকুরথান তিনিআলিত আর অখিমদার সম্পূর্ণ আখড়া ঘর যেটো আমার অখিমদার গ্রুপ হয় ডিব্রুগড়ের নিশ্চয় আপনার নাম শুনেছে নাট্যক্ষেত্র যথেষ্ট নাম আছে আখড়া ঘর নামৰ প্রতিষ্ঠানটোৰ সো আখড়া ঘর নামৰ সেই নাট্য প্রতিষ্ঠানটোৰেই অখিমদার তত্ত্বাবধানত অখিমদার পরিচালনাত এয়া আরম্ভ হবলে গৈ আছে এখন বাটর নাটক আর আপনার যিমানখিনি পারো অকমান হলো বেশিকৈ নহলেও অলপমান দেখাবলৈ চেষ্টা কৰিছো আৰম্ভ হৈছে এয়া বাটৰ নাট হেলোজেন টেবলেট খুব দরকারি বস্তু খুব কামর বস্তু হয় বানপানী অহার আগতেই যাবতীয় যি ব্যবস্থা করব লাগে আমি সকলে করব লাগে মুড়ামুড়ি সময়ত আমি এইবোৰ চাব গেলে বেশি আমার বিপদে বাড়ে সেই কারণে বানপানীর আগতে আমি সাবধান হয়ে থাকাটো ভাল বারো মানে মানুহৰ জীৱনলৈ কাল সন্ধিয়া নমাই আনে গতিকে আমি সকলো সাৱধান হ'ব লাগে
বা নকৰিব ও নাই নাই নো ও বউ ও কি হল এই শাশু জামুল হটন খংগাতি দৰ কি কৰ কৰ জবাব নে ন ন মই টেবলেট কেমান দুগা কৰি আৰু পহৰক ইমান কোৱাৰ পিছত জৰি কিয় খাবৰ নহয় হা ৰ মই টেবলেট কেমান লৈ আহো এই যে দিতি লেকৰা পানী মই দে হেবো নুকুৱা দি বান পানী পিছত বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে গ্ৰহণী কলেৰা আৰু এই মৌ মাছি উপদ্ৰৱ বাঢ়িব গতিকে এই কথাবিলাক সদায় মনত ৰাখিবি আৰু মনত ৰাখি আমি সাৱধানতা অৱলম্বন কৰিব লাগিব বুজিলি আৰু এই কথা কথা আমি মনত ৰাখিব লাগিব যে আমি য'তে ত'তে শৌচ কৰিব নালাগে আৰু মুকলিকৈ ৰখা খাদ্য বস্তুবোৰ আমি খাব নালাগে জাবৰ জোঁথৰ ল'ৰা ছোৱালীৰ শৌচ পেচাব আপোনালোকে ৰৈ ফুটি থওক জৰুৰীকালীন সেৱাৰ বাবে এশ আঠাইছ খোৱা পানীত ব্লিচিং পাউডাৰ আৰু পটাচ দি বীজাণুমুক্ত কৰক মনত ৰাখিব এক লিটাৰ পানীত চাৰি চামুচ ব্লিচিং পাউডাৰ মিহলাওক শৌচ বমি এইবোৰ হ'লে ওচৰ স্বাস্থ্য কেন্দ্ৰলৈ গৈ ডক্টৰৰ পৰামৰ্শ মতেহে দৰৱ ল'ব আৰু আমি সদায় শাক পাচলিবিলাক ভালদৰে ধুই পৰিষ্কাৰ কৰি ধুইহে সিজাই খাব লাগে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি আমি সদায় চকু ৰাখিব লাগে আৰু শৌচ কৰাৰ পাছত হাত দুখন ভালদৰে চাবোনেৰে ধুব নদী বা পুখুৰীত আপোনালোকে লেতেৰা কাপোৰ নুধুব খুব সুন্দৰ লাগিলে খুব সুন্দৰ উপস্থাপন আৰু নাটকখনি বানপানীৰ ওপৰতে যিহেতু আধাৰিত আছিলে আপোনালোকক এনে এবাৰ লগ কৰাই দিওঁ দাদাসমূহ আমাৰ অসীম দা এয়া অসীম শৰ্মা ডাঙৰীয়া ডিব্ৰুগড়ৰ আখৰা ঘৰ নামৰ যিটো নাট্য প্ৰতিষ্ঠান আছে নাট্য প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী বুলিয়ে কওঁ নেকি মই এটা অংশ ঠিক আছে বাৰু অংশ হিচাপে আৰু বহুত দিনৰ মানে পুৰণা চিনাকি অসীম দাৰ লগত বিশেষকৈ যথেষ্টখিনি কাম কৰিছে নেকি অসীম দা নাটকৰ কাম কৰিছে আমি লগতে আৰু বিশেষকৈ মোৰ নাটকত অসীম দাই মানে বহুত সহায় কৰিছিলে আগতে দেই বাটৰ নাথ ঠাকুৰথানত শেষ হ'ল আৰু আহি গ'লো মই ঘৰলৈ আৰু এতিয়া গুচাওঁ বাৰীলৈ যাওঁ বহুত সময় হ'ল দেই দুঘণ্টামান সময় মই ঠাকুৰথান তিনিআলিত থাকিলোগৈ আচলতে অসীম দাই যে মোক ফোন কৰিলে চ' সেইটোৱে যথেষ্ট মানে কি ধন্যবাদ অসীম দালৈ মানে কি আচলতে নিজকো খুব ভাল লাগিছে অসীম দাৰ দৰে এজন খুব মানে কি প্ৰথিতযশা অভিনেতা পৰিচালক মানে ভাৰ্চেটাইল মানে মই আপোনালোকক শব্দেৰে ক'ব নোৱাৰিম চ' অসীম দাৰ নিচিনা এজন মানুহে যে মোক নিমন্ত্ৰণ কৰিলে ঠাকুৰথানলৈ মনত পেলাই চ' নিজকে মনটো খুব ভাল লাগি আছে আৰু নাটক চালোঁ নাটক খুব ভাল হৈছিলে তেওঁলোকৰ নাটক খুব ভাল হৈছে বাটৰ নাট নিশ্চয় আপোনালোকে বাটৰ নাটৰ বিষয়ে জানে আৰু এইটো হৈছে চৰকাৰী প্ৰজেক্ট আচলতে যিটো দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ ফালৰ পৰা মাজে মাজে এনেকুৱা ধৰণৰ প্ৰজেক্ট লোৱা হয় বাটৰ নাটৰ প্ৰজেক্ট লোৱা হয় চ' অসীম দাৰ আখৰা ঘৰ নামৰ প্ৰতিষ্ঠানটোৱে এই গোটেই মানে কি বাটৰ নাটৰ এখন এটা দুটা শ্ব' নহয় আচলতে 50-60টামান শ্ব' কণ্ডাক্ট কৰিব চ' মানে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ জিলাৰ য'তে ত'তে কণ্ডাক্ট কৰিব চ' ভাল লাগিলে দিয়ক বহুত দিনৰ পাছত অন্ততঃ অসীম দাক লগ পালোঁ আৰু যথেষ্টখিনি কথা পাতিলোঁ অসীম দাৰ লগত আৰু অসীম দাৰ পৰা মই এটা কথাও আদায় কৰি ল'লোঁ হয় মই ভৱিষ্যতে যেতিয়া নাটক কৰিম অসীম দাই মোৰ পুনৰ লাইট আৰু মেকআপটো কৰি দিব লাগিব আৰু আজিলৈকে বাৰু অসীম দাই কৰি আহিছে মই আগতে যিমানখিনি নাটক কৰিলোঁ এতিয়ালৈকে 8-10খন নাটক মোৰ পৰিচালনাত মই কৰিছিলোঁ চ' তাত লাইট আৰু মানে কি মেকআপটো অসীম দাই প্ৰায় মোক সহায় কৰি দিছিলেহি আৰু ভৱিষ্যতেও কৰিব বুলি আজি ক'লে আকৌ আনিছে আপোনালোকেও শুনিলে যি হওক বাৰু এতিয়া বৰ্তমান আহি পালোঁহি ঘৰ আৰু এতিয়া বৰ্তমান বাৰীত আৰু চাওঁ অলপ সময়ৰ পাছতে পুনৰ আৰম্ভ কৰিব লাগিব কাম মানে কি হৈছে বেক ছাইডে মই কৰি আছোঁ অলপ চাফ চিকুণৰ কাম নিশ্চয় দেখিছে বাৰীখন এয়া চাওক এইটো ছাইড কিন্তু সম্পূৰ্ণ চাফ চিকুণ হৈ গ'ল আৰু সিটো ছাইড এতিয়া আছে চাংঘৰৰ বেক ছাইডটো আছে অলপমান চ' আজি ৰাতিপুৱা অলপমান সময় কৰিলোঁ কাম আৰু ল'ৰা স্কুলত উঠি আহিলোঁ তাৰপিছতো অলপ সময় কৰিলোঁ আৰু কৰি মেলি মানে কি হ'ল হঠাৎ আৰাম কৰি আছিলোঁ আচলতে হঠাৎ ফোন আহিলে ঠাকুৰথানৰ পৰা যে অসীম দা আহিছে গতিকে আৰু ওলাই গ'লোঁ আৰু এতিয়া আহি পুনৰ বাৰীৰ চাংঘৰত অ'কে চ' গাইজ ভিডিঅ'টো যথেষ্ট দীঘলীয়া হৈছেগৈ আৰু ইয়াতে শেষ কৰিছোঁ কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰিব ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব চ' গাইজ আজিলৈ জয় হিন্দ জয় অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিঅ'ত সকলোৱে খাই বৈ আনন্দ ফূৰ্তি কৰক বাই বাই